हाय एवरीवन सेलिमास किचन एंड ब्लॉग्स आनेटी भिडिओ लो मैं सेलिमाई आपनालोक स्वागत जानाइछो। आजि लै आइछो एटा टेस्टी रेसिपी ड्रुनर चटनी। एसक ड्रुनखिनि मैं धुनियाके साफा करि ललु आरु भालदरे दुइ तिनि बार वाश करि धुइ ललु। तार पिसत एटा मैं एटा कुकारत ड्रुनखिनि दि दिम। इयारे मैं आधाखिनि व्यवहार करिछो। इतिया ड्रुनखिनि दि धुनियाके कुकारटुत मैं आधा भाग दि दिलु। ইয়াতে মই নহৰু কেঁচা নহৰুটো দিম। এয়া কেঁচা নহৰু চাওক হেণ্ডফুল এক মুঠি মই দি দিছোঁ। আৰু ইয়াতে কেঁচা জলকীয়া কেইটামান দিম। কেঁচা জলকীয়াটো আপোনালোকে আপোনালোকে জ্বলা যিমানখিনি খায় সেইটো হিচাপে দিব, কম বেছি কৰিব পাৰিব। আৰু ইয়াতে মই এটা গিলাচৰ সৈতে এক গিলাচ পানী দি দিছোঁ। বহুত বেছি পানী দিব নালাগে, অকণমান পানী দিলেই হয়। আৰু সোৱাদ অনুসৰি নিমখ দি দিছোঁ। এতিয়া কুকাৰৰ ঢাকনাখন লগাম আৰু চিটি মাৰি ল'ম তিনি চাৰিটা। এতিয়া লিডখন লগাই দিলোঁ মই। এতিয়া গেছটো অন কৰি হাই ফ্লেমত তিনি চাৰিটা চিটি লগাই ল'ম ভালদৰে সিজালৈকে। তাৰপিছত চিটি মৰাৰ পিছত মই এক্সট্ৰা যোনখিনি পানী ৰখি গৈছিলে সেইখিনি ধুনীয়াকৈ ঢাকনাখন খুলি মই শুকাব দিলোঁ। আৰু এয়া চাওক এতিয়া মই অলপ দেৰি ঠাণ্ডা হ'ব দিলোঁ। ঠাণ্ডা হোৱাৰ পিছত এটা মিক্সি জাৰ লৈছোঁ, তাতে গোটেইখিনি গ্ৰাইণ্ড কৰি ল'ম। আৰু যদি মিক্সিত আপোনালোকে নামাৰে তেনেহ'লে পটাত পিচি খাব, আৰু বেছি টেষ্টি পাব খাবলৈ, বেছি ধুনীয়া হয় তেতিয়া চাটনিখিনি। আৰু মিক্সিত পিচা আমাৰ প্ৰায় হৈ গৈছে। এয়া চাওক এতিয়া চাওকচোন চাটনিখিনি দেখিবলৈ কিমান ধুনীয়া হৈছে আৰু খাবলৈও বহুত টেষ্টি হৈছিলে। আপোনালোকেও যদি এনেকৈ ড্ৰুনৰ চাটনি বনাই খাই পোৱা নাই তেনেহ'লে এবাৰ ট্ৰাই কৰি চাব, বহুত ভাল লাগে খাবলৈ। আৰু নহৰু পৰিমাণটো অলপ বেছিকৈ দিব, তেতিয়া যোনটো ড্ৰুনৰ তিতা তিতা ভাৱ সেইটো নাহে, তেতিয়া খাবলৈ ভাল লাগে। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি যাব। আৰু যিসকল নিউ ভিউৱাৰ্ছে প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ'টো চাই আছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। আৰু ড্ৰুনৰ চাটনিখিনি খাবলৈ বহুত টেষ্টি হৈছিলে। আৰু আজিলৈ ৰাখিছোঁ।